নমস্কাৰ আজি ভিডিঅ'টিত আমি মানৱ অধিকাৰ ওপৰত হোৱা কিছুমান গুৰুত্বপূৰ্ণ কনভেনচন বা ঘোষণাপত্ৰৰ বিষয়ে আলোচনা কৰিম বিশেষকৈ আমি আলোচনা কৰিম যিবিলাক থাৰ্ড জেনাৰেশ্যন হিউমেন ৰাইটছ তৃতীয় প্ৰজন্মৰ যিবোৰ অধিকাৰ আছিলে তাৰ বিষয়ে আৰু বিশেষকৈ কনভেনচন অন এলিমিনেশ্যন অফ অল ফৰ্মছ অফ ডিছক্ৰিমিনেশ্যন অফ এগেইনষ্ট ওমেন বা CEDAW আৰু কনভেনচন এগেইনষ্ট ডিছক্ৰিমিনেশ্যন এগেইনষ্ট টৰ্চাৰ এণ্ড আদাৰ ক্ৰুৱেল ইনহিউমেন অৰ ডিগ্ৰেডিং ট্ৰিটমেণ্ট অৰ পানিছমেণ্ট আৰু Convention on Elimination of all forms of racial discrimination লগতে Convention on the Rights of the Child বিষয়ে আমি এই ভিডিঅ'টিত আলোচনা কৰিম। So প্ৰথমে আমি লৈছো Convention on Elimination of all forms of discrimination against women এটা হৈছিল 1979 18 ডিসেম্বৰ তাৰিখে ইউনাইটেড নেশ্যনে এই ঘোষণাপত্ৰ বা এই চুক্তি এডপ্ট কৰিছিলে বা গ্ৰহণ কৰিছিলে। So according to this convention এই convention মতে কোৱা হৈছে যে discrimination of against women বিৰুদ্ধে বা মহিলাসকলৰ বিৰুদ্ধে হোৱা যিটো বৈষম্যবাদী আচৰণ তাৰ বিষয়ে ইয়াত সংজ্ঞা দিয়া হৈছে যে any distinction exclusion or restriction made on the basis of sex which has the effect or purpose of impairing or nullifying the recognition enjoyment or exercise by women irrespective of their marital status on a basis of equality of men and women of human rights and fundamental freedoms in the political, economic, social, cultural, civil or any other field. ইয়াত আমি যদি একেবাৰে সহজ ভাষাত ক'বলৈ যাওঁ মানৱ অধিকাৰকে একচুয়ালি মহিলা অধিকাৰ বুলি তেওঁলোকে সংজ্ঞা দিছিলে আৰু এই বস্তুটো তেওঁলোকে ইম্পৰ্টেন্স দিছিলে যে সকলো অধিকাৰ যিসকল মানুহে মানুহ হিচাপে সাব্যস্ত কৰিব লাগে মহিলাৰ একেটাই অধিকাৰ পোৱাটো জৰুৰী। সো এইখিনিতে আমি যদি চাওঁ এই CEDAW বা Convention Against Elimination of Discrimination Against Women ইয়াত প্ৰস্তাৱনা আৰু 30টা আৰ্টিকেল দিয়া হৈছে। এই আচৰণ বিধিৰ উল্লেখযোগ্য দিকটো হ'ল যে আমি যদি অলৰেডি মই কৈছোৱে ডেফিনেশ্যনত ইয়াত হ'ল যে ৰাজনৈতিক অৰ্থনৈতিক সামাজিক সাংস্কৃতিক সকলো দিশতে বৈষম্যমূলক আচৰণৰ পৰা নাৰীক মুক্ত ৰখা। বৈষম্যমূলক আচৰণৰ বাবে মহিলাই নিজস্ব বিকাশ আৰু উৎকৰ্ষ সাধনৰ বাবে সুযোগ সুবিধা নাপায়। So এইখিনি আমি গোটেই বিশ্বত বিশেষকৈ ভাৰতবৰ্ষত আমি দেখি আছো যে লিংগভিত্তিক বৈষম্যৰ বাবে স্ত্ৰী জাতিৰ বিৰুদ্ধে চলি অহা বাধা নিষেধাসমূহ দূৰ কৰাৰ কাৰণে আচৰণ বিধি বিশেষকৈ যিখিনি মই আৰ্টিকেল কথা ক'লোৱে ইয়াতে আমি পাঁচটা ভাগত ভাগ কৰিছো ছটা ভাগত ভাগ কৰিছো। সো এইখিনি ইয়াত মূল কথাখিনিহে মই ইয়াত কম আঙুলাই দিয়া হৈছে কিছুমান যেনেকা প্ৰথম পাৰ্ট যিটো আছে আৰ্টিকেল 1 বিভিন্ন ধৰণৰ বৈষম্যৰ কথা ইয়াত কোৱা হৈছে পুৰুষ আৰু মহিলাৰ মাজত সেইকাৰণে সমতা স্থাপনৰ বাবে বিশেষ ব্যৱস্থা কৰা বা ৰাজ্যসকলে ষ্টেটসকলে লোৱা ব্যৱস্থা ইয়াত কোৱা হৈছে। লগতে নিজস্ব গুণ গৰিমাৰে নাৰী জাতিয়ে ব্যক্তি সম্পন্ন আৰু বিকাশতাৰ প্ৰতি আগবঢ়া যিমান সুবিধা লাগে তেওঁলোকক দিয়াটো জৰুৰী বুলি এই ঘোষণাপত্ৰই নিৰ্দেশ দিছে বিভিন্ন ষ্টেট পাৰ্টিছক। আৰু যদি আমি 2 নম্বৰ পাৰ্ট যদি চাওঁ যে আউটলাইনছ ওমেনছ ৰাইট ইন পাব্লিক স্পেয়াৰ পাব্লিক স্পেয়াৰ মানে হ'ল ঘৰৰ বাহিৰত মহিলা অধিকাৰ বিশেষকৈ ইয়াত বিভিন্ন ধৰণৰ অধিকাৰ তেওঁলোকৰ ৰাজনৈতিক অধিকাৰ অৰ্থনৈতিক অধিকাৰ বিশেষকৈ ইয়াত গুৰুত্ব দিব লাগে বুলি ইয়াত কোৱা হৈছে। আৰু 3 নম্বৰ খণ্ড যদি চাওঁ পাৰ্ট 3 আৰ্টিকেল 10 to 14 ইয়াত মহিলাসকলৰ অৰ্থনৈতিক আৰু সামাজিক যিবোৰ অধিকাৰ বিশেষকৈ শিক্ষা অধিকাৰ তেওঁলোকৰ চাকৰি অধিকাৰ স্বাস্থ্য অধিকাৰ আৰু স্পেচিয়েল প্ৰটেকশ্যন যদি গাঁৱৰ মহিলা যিবিলাক ৰুৰাল এৰিয়াছৰ মহিলা বিভিন্ন ধৰণৰ মাইনৰিটি গ্ৰুপছৰ মহিলাক তেওঁলোকৰ হয়তো বিভিন্ন ধৰণৰ সমস্যা ফেচ কৰিব পাৰে তেওঁলোকৰ কাৰণে এটা স্পেচিয়েল প্ৰটেকশ্যনৰ কথা কোৱা হৈছে। আৰু যদি আমি পাৰ্ট 4 চাওঁ ইট আউটলাইনছ ওমেনছ ৰাইট টু ইকুৱেলিটি ইন মেৰেজ এণ্ড ফেমিলি আমি জানোৱে বিবাহৰ ক্ষেত্ৰত আৰু পৰিয়ালৰ ক্ষেত্ৰত মহিলাই বিভিন্ন অকল ইণ্ডিয়া বুলিয়ে নহয় ভাৰতবৰ্ষ বুলিয়ে নহয় বিভিন্ন কালচাৰত আমি প্ৰচলন দেখি আহিছো যে পুৰুষ প্ৰধান সমাজ ব্যৱস্থা আমাৰ গোটেই বিশ্বত। সো এই ক্ষেত্ৰতো মহিলা অগ্ৰাধিকাৰ দিয়াটো তেওঁলোকে ঘোষণাপত্ৰত কোৱা হৈছে। আৰু যদি আমি পাৰ্ট 5 চাওঁ ইট এষ্টাব্লিছেছ দ্য কমিটি অন এলিমিনেশ্যন অফ ডিছক্ৰিমিনেশ্যন এগেইনষ্ট ওমেন। সো এই গোটেইখিনি যিবোৰ অধিকাৰ ইয়াত কোৱা হৈছে এই তালিকাখনত এই কথাখিনি সাব্যস্ত কৰাৰ কাৰণে বা এক্সাৰচাইজ কৰাৰ কাৰণে ছুপাৰভিজনৰ কাৰণে এখন কমিটি গঠন কৰাৰ কথা ইয়াত কোৱা হৈছে। আৰু যদি আমি অন্তিম খণ্ড চাওঁ পাৰ্ট 6 আৰ্টিকেল 23 to 30 it describes the effect of the convention other treaties মানে বিভিন্ন ধৰণৰ ৰাজ্যসকল যিবোৰ সকল ৰাজ্য এই ট্ৰিটি এই চুক্তি পাৰ্টিজ হয় তেওঁলোকে যাতে এইখিনি খণ্ড নকৰে তেওঁলোকৰ নিজস্ব দেশীয় আইনৰ দ্বাৰা। সো এইখিনি কথা ইয়াত এই CEDAW যেটো খুব ইম্পৰ্টেন্ট আছিল মহিলাসকলৰ কাৰণে বিশেষকৈ 1979ত গ্ৰহণ কৰা হৈছিল।
সো এটো আছিলে আৰু এটা পদক্ষেপ মানৱ অধিকাৰ আৰু নাৰী অধিকাৰৰ দিশত নেক্সট আমি যদি চাবলৈ যাওঁ হেতু হল কনভেনশন এগেইনষ্ট টৰ্চাৰ এণ্ড আদাৰ ইনহিউমেন ডিগ্ৰেডিং ট্ৰিটমেন্ট অফ পানিশমেন্ট বা অত্যাচাৰ আৰু অন্যান্য নিষ্ঠুৰ অমানৱীয় বা অমানৱকাৰ আচৰণ বা শাস্তিৰ বিৰুদ্ধে সিদ্ধান্ত হেতু হৈছিলে 1984 চনৰ 10 ডিসেম্বৰ তাৰিখে ইয়াত গ্ৰহণ কৰা হৈছিল আৰু হেতু বলবদ্ধ হৈছিল 26 জুন 1987 ত সো সেইকাৰণে 26 জুন তাৰিখে আমি ইন্টাৰনেশনাল ডে ইন সাপোৰ্ট অফ ভিকটিমছ অফ টৰ্চাৰ এই কনভেনশনৰ নামত বিশেষকৈ ইন্টাৰনেশনাল ডে ইন দ্য সাপোৰ্ট অফ ভিকটিমছ অফ টৰ্চাৰ বুলি আমি পালন কৰা হয় সো এই কনভেনশনৰ দ্বাৰা ৰাষ্ট্ৰসংঘই শাৰীৰিক বা মানসিক যিয়ে নহওক মানুহৰ ওপৰত চলোৱা সকলো ধৰণৰ অত্যাচাৰ মানৱ অধিকাৰ বুলি তেওঁলোকে কৈছিল আৰু মানৱ অধিকাৰ লংঘন বুলি কোৱা হৈছিল মানসিক চাপত মানুহে যিদৰে সুস্থ কথা চিন্তা কৰিব নোৱাৰে ঠিক তেনেদৰে শাৰীৰিক অত্যাচাৰেও মানুহৰ ব্যক্তিত্ব বিকাশত হেঙাৰ হৈ থিয় দিয়ে সো এই সাৰ্বজনীন মানৱ অধিকাৰ ঘোষণা পত্ৰটো এইখিনি কথা কোৱা হৈছিল যে কোনেও অত্যাচাৰ বা নিৰ্দয় অমানৱীয় বা মৰ্যাদা হানিকৰ ব্যৱহাৰ বা শাস্তিৰ সন্মুখীন নহব খিনি যেটো আমাৰ UDHR ইউনিভাৰ্সেল ডিক্লাৰেশন অফ হিউম্যান ৰাইটস তাতে কোৱা হৈছিল 5 নং অনুচ্ছেদত সো ৰাষ্ট্ৰসংঘৰ অত্যাচাৰ বা নিৰ্দয় ব্যৱহাৰ বিৰোধী সিদ্ধান্ত গ্ৰহণৰ মূল উদ্দেশ্য হল ব্যক্তিৰ পৰ্যাপ্ত সুৰক্ষা নিশ্চিত কৰা আৰু ইয়াক বিশেষকৈ তিনটা ভাগত ভাগ কৰা হৈছে মূল কথাখিনি যদি আমি চাবলৈ যাওঁ আমি দেখিবলৈ পাম যে পাৰ্টিকেল 1 ৰ বিশেষকৈ ইয়াত দিয়া হৈছে যে টৰ্চাৰ মানে কি হয় আৰু এই টৰ্চাৰ নিৰ্মূলকৰণ কৰাৰ কাৰণে ৰাষ্ট্ৰসকলে কেনেকুৱা ধৰণৰ পদক্ষেপ লোৱাটো উচিত আৰু এই বিভিন্ন ৰাষ্ট্ৰই ক্ৰিমিনেল অফেন্স হিচাপে ল'ব লাগে সো তেনেকুৱা ধৰণৰ দিশা নিৰ্দেশ এই প্ৰস্তাৱনাত দিয়া হৈছিল বা এই চুক্তিত দিয়া হৈছিল সো সদস্য ৰাষ্ট্ৰসমূহে বিধায়িনী প্ৰশাসনিক ন্যায়িক সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব ব্যক্তি বিশেষ আন দেশলৈ দেশান্তৰিত কৰোতে ব্যক্তিজনৰ জন্ম ৰাষ্ট্ৰ বা নিজ ৰাষ্ট্ৰৰ বিৰুদ্ধে ৰাষ্ট্ৰ এখনলৈ পঠাব নোৱাৰিব য'ত কঠোৰ হাৰাশাস্তি পোৱাৰ অৱকাশ থাকে সো সকলো ৰাষ্ট্ৰই নিজৰ ব্যক্তিসকলৰ চাব লাগিব যে তেওঁলোকে যাতে কোনো ধৰণৰ শাস্তিৰ সন্মুখীন হ'ব লগা নহয় সো এই আচৰণ বিধিখনৰ কাৰ্যকাৰিতাৰ ক্ষেত্ৰত ৰাষ্ট্ৰসংঘৰ নিৰ্যাতন বিৰোধী সমিতিয়ে নিৰীক্ষণ কৰিব সো তেওঁলোকে এখন কমিটি ইয়াত এস্টাবলিশ কৰা হৈছে যেতে গভৰ্নিং ইয়াত কোৱা হৈছে গভৰ্নস ৰিপৰ্টিং এণ্ড মনিটৰিং অফ দ্য কনভেনশন এণ্ড স্টেপস টেকেন বাই দ্য পাৰ্টিজ টু ইমপ্লিমেন্ট ইট সো এখন কমিটি হল কমিটি এগেইনষ্ট টৰ্চাৰ যেটো আৰ্টিকেল 17 ত কোৱা হৈছে সো বিভিন্ন ধৰণৰ তেওঁলোকক এই ক্ষমতা দিয়া হৈছে যে তেওঁলোক সুপাৰভাইজ কৰে এই ঘোষণা পত্ৰ ভালকে সুচাৰুৰূপে ৰূপায়ণ কৰা হৈছে নে নাই হোৱা সো গতিকে দেখা যায় নিৰ্যাতন আৰু অনিৰ্দয় অমানৱীয় আচৰণৰ মানৱ অধিকাৰ লংঘনৰ চূড়ান্ত নিৰ্দেশন যি ব্যক্তিৰ বিকাশ সাধনত প্ৰতিবন্ধকতাৰ সৃষ্টি কৰে সো এইটো আছিল মানৱ অধিকাৰৰ ক্ষেত্ৰত আৰু এটা জৰুৰী পদক্ষেপ তাৰ পিছত আমি যদি চাবলৈ যাওঁ আনটো ইম্পৰ্টেন্ট কনভেনশন আছিল কনভেনশন অন এলিমিনেশন অফ অল ফৰ্মছ অফ ৰেচিয়েল ডিসক্ৰিমিনেশন এটো গ্ৰহণ কৰা হৈছিল 21 ডিসেম্বৰ 1965 ত আৰু বলবদ্ধ হৈছিল 4 জানুৱাৰী 1969 ত সো জাতিগত বৈষম্য মানৱ অধিকাৰ উপভোগত বাধাৰ সৃষ্টি কৰে আন্তঃৰাষ্ট্ৰীয় ক্ষেত্ৰত বৈষম্যৰ বিৰুদ্ধে বাঢ়ি অহা সজাগতাৰ বাবে 1963 চনতে ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাই সকলো ধৰণৰ জাতিগত বৈষম্য বিলুপ্তিকৰণৰ ঘোষণা পত্ৰখন গ্ৰহণ কৰিছিল আৰু 1965 চনত ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাই উক্ত ঘোষণা পত্ৰখন আইনসংগত ৰূপ দি সকলো ধৰণৰ জাতিগত বৈষম্য বিলুপ্তিকৰণৰ আচৰণ বিধিখন গ্ৰহণ কৰে আৰু ইয়াৰ পিছত আমি জানো 1969 চনত এই বলবদ্ধ হৈছিল আৰু ইয়াৰ আমি যদি মূল কথাখিনি চাওঁ আমি জানো যে বিভিন্ন সময়ত বিভিন্ন জাতিয়ে কিছুমান জাতিৰ ওপৰত নিৰ্যাতন চলাইছিল বিশেষকৈ ভাৰতবৰ্ষত আমি দেখিছিলো কিসকলে ব্ৰিটিছসকলে 200 বছৰ শাসন কৰিছিল আৰু ভাৰতীয় জাতিক নিম্ন জাতি বা সেকেন্ডাৰী সিটিজেন হিচাপে ট্ৰিটমেন্ট কৰিছিল একে ধৰণে এছিয়াৰ অন্যান্য ৰাষ্ট্ৰত আৰু লগতে আফ্ৰিকাৰ বিভিন্ন ৰাষ্ট্ৰত জাতীয় বৈষম্য বহুত বছৰলৈকে প্ৰচলিত আছিল সো সদস্য ৰাষ্ট্ৰবিলাকে পালন কৰিবলগীয়া কিছুমান নীতি নিৰ্দেশ ইয়াত কোৱা হৈছে যে সদস্য ৰাষ্ট্ৰবোৰে কোনো ব্যক্তি বা ব্যক্তি বিশেষ দলক জাতিগত বৈষম্য কৰিব নোৱাৰিব বিশেষকৈ চৰকাৰী বেচৰকাৰী বা কৰ্মক্ষেত্ৰত ব্যক্তি বা ব্যক্তি বিশেষক বিধিমূলকভাৱে অধিকাৰ ৰক্ষণাবেক্ষণ দিব লাগিব আৰু কোনো ব্যক্তি বা ব্যক্তিগত গোট জাতি বৈষম্যমূলক কাৰ্যত লিপ্ত হলে তাত বাধা প্ৰদান কৰিব লাগিব আৰু সদস্য ৰাষ্ট্ৰবিলাকে জাতি বৈষম্যৰ বিলোপ সাধনৰ বাবে পৰম্পৰাৰ ওপৰত নজৰ দিব লাগিব তো তেওঁলোকে সদায় চেষ্টা কৰিব লাগিব যে জাতি বৈষম্যটো এখন দেশত সমাজত যাতে নাথাকে আৰু এইভাবে মানুহ সজাগ কৰি তুলিব লাগিব
সো এই গোটেইখিনি কথা নিৰীক্ষণৰ কাৰণে কমিটি অন এলিমিনেশ্যন অফ ৰেচিয়েল ডিসক্ৰিমিনেশ্যন তো এই কমিটিখনে সদস্য ৰাষ্ট্ৰবোৰক সামূহিক প্ৰতিবেদন দিব লাগে পিৰিয়ডিক ৰিপৰ্ট সদস্যবোৰে এই কমিটিখনক দাখিল কৰিব লাগে আৰু এই কমিটিয়ে গোটেইখিনি কামকাজ সুপাৰভাইজ কৰে সো এইখিনি আছিল কনভেনশন অন এলিমিনেশ্যন অফ অল ফৰ্মছ অফ ৰেচিয়েল ডিসক্ৰিমিনেশ্যনৰ কথা আৰু যদি আমি অন্তিম যেটো অতি গুৰুত্বপূৰ্ণ কনভেনশন হেতু হল কনভেনশন অন দ্য ৰাইটস অফ চাইল্ড 1989 সো 20 নৱেম্বৰ তাৰিখে এটো সিগনেচাৰ মানে তেওঁলোকে গ্ৰহণ কৰিছিলে 1989 আৰু প্ৰায় আজি 2nd সেপ্টেম্বৰ 1990 পৰা এখন বলবদ্ধ কৰা হৈছে ইয়াত প্ৰিএম্বল প্ৰস্তাৱনাৰ 54 আৰ্টিকেল ইয়াত বিশেষকৈ তিনটা ভাগত ভাগ কৰা হৈছে সো আন্তঃৰাষ্ট্ৰীয় আইনত পৰিণত হোৱা শিশুৰ আচৰণবিধিয়ে শিশু মানে কি হেতু বুজাই দিছে যে 18 বছৰ তলৰ সকলো ব্যক্তি শিশু বুলি গণ্য কৰি এইবিলাকৰ এই ব্যক্তিসকলৰ অসামৰিক ৰাজনৈতিক অৰ্থনৈতিক সামাজিক আৰু সাংস্কৃতিক আদি সকলো অধিকাৰ সামৰি লোৱা হৈছে এটি শিশুৰ বৌদ্ধিক মানসিক চাৰিত্ৰিক তথা শাৰীৰিক সম্পূৰ্ণ বিকাশ আৰু গঠনৰ শিশুৰ আচাৰ বিধিখনে বিশেষ সহায় কৰে সো আমি যদি প্ৰভিজনখিনি চাবলৈ যাওঁ তে স্পষ্ট হৈ পৰিব শিশুৰ অধিকাৰ সম্পৰ্কীয় আচৰণ বিধিখনৰ প্ৰধান নীতি হৈছে বৈষম্যহীন ব্যৱহাৰ সো আমি দেখিছে আৰ্টিকেল 1 পৰা 41 লৈকে বিভিন্ন ধৰণৰ চৰকাৰে ল'ব লগা পদক্ষেপৰ কথা ইয়াত কোৱা হৈছে সো প্ৰত্যেক শিশুৱে জাতি ধৰ্ম বৰ্ণ লিংগৰ উদ্ভৱত থাকিব আৰু ব্যক্তিত্ব বিকাশৰ পূৰ্ণ অধিকাৰ থাকিব শিশুৰ অধিকাৰ নীতিয়ে মূলতঃ অস্তিত্ব বিকাশ সুৰক্ষা আৰু মানৱীয় অধিকাৰমূলক ক্ষেত্ৰখনত মনোনিৱেশ কৰিব শিশুৰ অধিকাৰ ক্ষেত্ৰখনৰ ওপৰত বিবেচনা কৰি 2000 চনত ৰাষ্ট্ৰসংঘই শিশুৰ অধিকাৰ সম্পৰ্কীয় দুটা প্ৰটকল গ্ৰহণ কৰে মানে যেটো আমি অপচনেল প্ৰটকল বুলি কোৱা হৈছে হেতু হল যিবোৰ যুদ্ধৰ শিশু মানে যুদ্ধত লিপ্ত হৈ থকা বিভিন্ন ৰাষ্ট্ৰত আমি জানো সিৰিয়া আফগানিস্তান বহুত ক্ষেত্ৰত আমি দেখিবলৈ পাওঁ শিশুসকলক তেওঁলোকে যুদ্ধ কৰিবলৈ বাধ্য কৰে সো এই ক্ষেত্ৰত এটা প্ৰটকল লোৱা হৈছিল যে সহস্ত্ৰ সংঘৰ্ষত শিশু জড়িত হৈ পৰাৰ ওপৰত ইচ্ছিক প্ৰটকল মানে অপচনেল প্ৰটকল আৰু 2 নম্বৰ শিশু বেশ্যাবৃত্তি বা চাইল্ড যেটো আমাৰ ট্ৰেফিকিং হয় শিশু বেশ্যাবৃত্তি আৰু পৰ্নোগ্ৰাফিৰ ওপৰত ইচ্ছিক প্ৰটকল শিশুৰ অধিকাৰ সম্পৰ্কীয় আচৰণ বিধিখনৰ কাৰ্যকাৰিতাৰ ওপৰত নিৰীক্ষণ কৰিবলৈ শিশু অধিকাৰ সম্পৰ্কীয় কমিটি অন দ্য ৰাইটস অফ চাইল্ড নামৰ এখন কমিটি গঠন কৰি 10 জন সদস্য বিশিষ্ট এখন উচ্চ জ্ঞান সম্পন্ন অভিজ্ঞ বিশেষজ্ঞৰ দ্বাৰা শিশুৰ অধিকাৰ সম্পৰ্কীয় বিষয়সমূহ চোৱাচিতা কৰা হয় এই সমিতিৰ বিষয়ববীয়াসকল সদস্য ৰাষ্ট্ৰসমূহৰ 4 বছৰৰ কাৰণে নিৰ্বাচিত হয় সো আমি জানো আমি শিশুসকলৰ কাৰণে তেওঁলোকে যেহেতু নিজাভবীয়াকৈ কোনো ধৰণৰ পদক্ষেপ লবলৈ সহজ নহয় শিশুসকলৰ কাৰণে কাৰণে শিশুসকলৰ অধিকাৰৰ প্ৰতি সজাগ হোৱাটো খুবেই জৰুৰী সেই কাৰণে কনভেনশন অন দা ৰাইটস অফ চাইল্ড ইউনাইটেড নেশ্যনৰ দ্বাৰা লোৱা এটা অতি গুৰুত্বপূৰ্ণ পদক্ষেপ বুলি আমি বিবেচিত কৰিব পাৰো ধন্যবাদ